Rastriya Ghaipot Homprohonon Namot, Goalpara Zilat Solise, Bondhongkho Jaggo, Aru Khod Bon Bibhage, Ei Bondhongkho Kora Dekhibole Paoa Goise, Karon Ji Sarilan Jukto, Rastriya Ghaipot Homprohonon Hobo, Aru Ei Homprohonon Karone, Itimoddhe Hazar Hazar Hal Gos Kati Tohilong Kora Hoise, Radhasura Krishnasura, Hunaruke Dhori, Hokolobur Gos খাটি তহিলং কৰিছে আতিয়া দেখিবলৈ পোৱা গৈছে এক অসিন ৰাস্তা হৈ পৰিছে অসিন পথ হৈ পৰিছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাকৃতিক খণ্ডজৰে ভৰপূৰ এই 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া দুয়োকাষে কেৱল ঠংখলিলা দেখিবলৈ পোৱা গৈছে আৰু মোৰ হতিতয় দেখুৱাব এনে ধৰণে এতিয়া হাল গছসমূহ কাটি তহিলং কৰা হৈছে আৰু হাজাৰ হাজাৰ হাল গছ এনে ধৰণে যি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছিলে এই হাল গছসমূহ কাটি এতিয়া এনে ধৰণে খাস্তাং কৰা হৈছে আৰু কেৱল উন্নয়নৰ নামতে বন্ধংখ কৰিছে চৰকাৰখনে কোনো ধৰণৰ উন্নত মানৰ টেকনলজি ব্যৱহাৰ নকৰাকৈ এনে ধৰণে বন্ধংঘ কৰি ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ ব্যৱস্থা কৰিছে বনৰিয়া হাতীৰ আবাসস্থল বুলি কোৱা হয় এই বৰজাৰ বনাঞ্চল যে বৰজাৰ বনাঞ্চলতে এনে ধৰণে কাটি তহিলং কৰা হৈছে যিসমূহ গছ আৰু এই হস্তি কৰিডৰ বুলি কোৱা হস্তি কৰিডৰ হয় এটা এলিফেন্ট কৰিডৰ হয় যিটো 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৱে কাটি যে গছ কাটি তহিলং কৰিছে লগতে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো এনে ধৰণে যে চাৰিলানযুক্ত যি পথ নিৰ্মাণ কৰিব তাৰ কাৰণে ডিভাইডাৰ দিয়া হ'ব মাজত আৰু ডিভাইডাৰ দিলে আচলতে কি ধৰণে হাতীবোৰ অহা যোৱা কৰিব মেঘালয়ৰ পৰা অসমলৈ বা অসমৰ পৰা কি ধৰণে মেঘালয়লৈ হাতীবোৰ অহা যোৱা কৰিব তাক লৈ বিভিন্ন লোকৰ প্ৰশ্ন উত্থাপিত হৈছে আৰু হাতীবোৰ যদি অহা যোৱা কৰিব নোৱাৰে তেতিয়াহ'লে গোৱালপাৰা জিলাখনত আগৰে পৰা যি ধৰণে হাতী মানুহৰ সংঘাত চলি আছিলে সেই সংঘাত কিন্তু দুগুণে যে বৃদ্ধি হ'ব সেয়া 100% নিশ্চিত হৈ পৰিছে কাৰণ হাতী মানুহৰ সংঘাতৰ জৰ্জৰিত গোৱালপাৰা জিলাখন কিন্তু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আছিল এই গোৱালপাৰা জিলা কিন্তু সেই প্ৰাকৃতিক সৌন্দৰ্য যেন এতিয়া নাইকিয়া কৰিছে খুদ চৰকাৰখনে প্ৰাকৃতিক সৌন্দৰ্য ধ্বংস কৰি কেৱল উন্নয়নৰ নামত ৰাস্তা সম্প্ৰসাৰণৰ নামত এনেধৰণে হাজাৰ হাজাৰ হাল গছ কাটি তহিলং কৰিছে আৰু সেইখন গোৱালপাৰা জিলাই যিখন গোৱালপাৰা জিলাত জনাজাত হাতী মানুহৰ সংঘাতৰ বাবে মৃত হাতী মানুহৰ সংঘাতৰে জৰ্জৰিত হৈ থকা গোৱালপাৰা জিলাবাসী যায় আৰু যি হাতী মানুহৰ সংঘাত সেয়া কিন্তু পৰৱৰ্তী সময়ত দুগুণে যে বৃদ্ধি হ'ব সেয়া 100% নিশ্চিত আৰু এনেধৰণে এতিয়া দেখিবলৈ পাইছে আপোনালোকে গছসমূহ কাটি থকা হৈছে তহিলং কৰা হৈছে যি সেউজীয়া পৰিৱেশ সেই সেউজীয়া পৰিৱেশ নাইকিয়া হৈছে আৰু এই গছসমূহত যিসমূহ চৰাই চিৰিকটিয়ে বাহ সাজিছিলে সেই চৰাই চিৰিকটি ইয়াৰ পৰা গুচি যোৱা দেখিবলৈ পাইছে কিছু দৃশ্য আমাৰ হাতত আহি পৰিছে বাহ সাজি থকা অৱস্থাতে আচলতে গছসমূহ কাটি দিয়া হৈছে আৰু সেই বাহ আহি পেলাই ভাগি এই বাহটো ভাঙি চৰাই যিটো বাহ আছিলে চৰাই বাহটো ভাঙি গৈছে আৰু তাৰ ভিতৰতে কণীসমূহ আমি প্ৰত্যক্ষ কৰিছিলোঁ অতি দুখ লগা দৃশ্য আৰু এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে গোৱালপাৰা জিলাৰ কৃষ্ণাই নিকটৱৰ্তী যি হালপাৰা অঞ্চলক আৰু এনেধৰণে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত যদে মদে কাটি তহিলং কৰা হৈছে হাল গছসমূহ।